মোনাল নিজৰ আইতাৰ লগত গাঁৱত বাস কৰিছিল। তাইৰ মা দেউতা ঢুকুৱাৰ পিছত আইতাই তাইৰ গোটেই জীৱন আছিল। মোনাল বৰ চঞ্চল আৰু দুষ্ট স্বভাৱৰ আছিল। গোটেই দিন আইতাক নিজৰ পিছে পিছে দৌৰ কৰাইছিল। মোনাল শুনজনী, তই মোৰ চশমাটো দেখিছ নেকি কবাত? মই কেতিয়াৰ পৰা বিচাৰি আছো, মই পোৱাই নাই। কবাতটো দেখিছো, কিন্তু ক'ত দেখিছো? মই জানো তই দুষ্টামি কৰি মোৰ চশমাটো কবাত লুকাই থৈছ। নহয় আইতা, এইবাৰ মই কোনো দুষ্টামি কৰা নাই। চোৱা, তুমি সঁচাকে কৈ দিয়া। তুমিতো গমেই পোৱা না মই চশমা নহলে একোৱে দেখা নাপাওঁ। অলপমান নিজৰ মূৰৰ ওপৰতো চাওক। তইও না বদমাছ, সদায় মোৰ লগত দুষ্টামি কৰ। আইতা, মই মিছাকে কৈছিলো নেকি? চশমাটোতো মই লুকুৱাই নাই। সেয়াতো আপুনি নিজেই নিজৰ মূৰৰ ওপৰত থৈছিল। আইতাৰ ঘৰৰ বাগানত এজোপা কমলা গছ আছিল। সেই গছজোপাত প্ৰত্যেক বছৰ ঢেৰ কমলা লাগিছিল। মোনালৰ কমলা বৰ পচন্দ আছিল, সেইবাবে তাই আইতাৰ কামত অলপমান সহায় কৰি দিছিল আৰু চহৰত কমলা বিক্ৰী কৰিবলৈ আইতাৰ সহায় কৰিছিল। এদিনাখন কমলা ভালকে বিক্ৰী নোহোৱাৰ বাবে মোনালৰ ঘৰত উভতি আহিবলৈ দেৰি হৈ গ'ল। আজি দিনটোৱে বেয়া আছিল, এডালো কমলা বিক্ৰী নহ'ল। লাগি আছে বহুত জোৰে বৰষুণ হ'ব, তাৰ আগত মোৰ ঘৰত যাব লাগিব। তেতিয়াই জোৰে বৰষুণ আৰম্ভ হৈ গ'ল, এন্ধাৰ হৈ গ'ল। পানীৰ পৰা বাচিবলৈ তাই এজোপা গছৰ তলত বহি গ'ল। আইতা ঘৰত চিন্তা কৰি আছে চাগে, মই এতিয়া ঘৰত কেনেকুৱাকৈ যাম? মোৰ ওচৰততো ছাতাও নাই। মোনাল কান্দিব আৰম্ভ কৰিল। তেতিয়াই তাইৰ টুকুৰিৰ পৰা এডাল কমলা পৰি গ'ল আৰু সেইটো জিলিকিলে। এয়া দেখি মোনাল আচৰিত হৈ গ'ল। কমলাৰ পৰা পোহৰ ওলালে আৰু এডাল ছাতা আৰু টৰ্চ আহি গ'ল। এয়া কেনেকুৱাকৈ হ'ল? এয়াতো যাতুকৰী কমলা যেন লাগি আছে। মোনাল কমলা টুকুৰিটো মূৰত থৈ পানীৰ পৰা বচাৰ বাবে ছাতা আৰু এন্ধাৰ আঁতৰাৰ বাবে টৰ্চ লৈ নিজৰ ঘৰৰ ফালে আগুৱাই গ'ল। ঘৰত গৈ পাওঁতেই, অহ মোৰ মাজনী, মোৰ চিন্তা হৈ আছিল, তোৰ ইমান দেৰি কিয় হৈ গ'ল? মোৰ তোৰ বৰ চিন্তা হৈ আছিল, তাৰ ওপৰত এই বৰষুণ। মোনাল আইতাক সকলো কথা ক'লে, কিন্তু আইতাই মোনালৰ কথাৰ ওপৰত বিশ্বাস নকৰিলে। মই সঁচা কৈ আছো আইতা, যাদুই কমলাই মোক টৰ্চ আৰু ছাতা দিছে। তই সদায় মোক বনাই বনাই কাহিনী ক। মোনালে দেখিলে কি বৰষুণৰ বাবে সকলো খৰি তিতি গৈছে, সেইবাবে আইতা জুইশাল জ্বলাব পৰা নাই। এয়া দেখি মোনাল জুইশালৰ ওচৰত যাদুই কমলা থৈ দিলে। যাদুকৰী কমলা, নিজৰ যাদু দেখুওৱা আৰু নিজৰ যাদু দি খাদ্য বনাই দিয়া। তেতিয়াই যাদুকৰী কমলা দি পোহৰ ওলালে আৰু তাতে থকা সকলো বাচনত খাদ্য আহি গ'ল। এয়া দেখি আইতাৰ নিজৰ চকুৰ ওপৰত বিশ্বাসে নহ'ল। এয়া কেনেকুৱাকে হ'ল? কমলাটোতো সঁচাকৈয়ে যাদুকৰী হয়। মোনাল আৰু আইতা একেলগে খাদ্য খালে আৰু শুই গ'ল। পিছদিনা ৰাতিপুৱা ওচৰতে থকা লালি খুৰী জোৰে জোৰে কন্দন কৰি আছিল। কি হৈছে লালি খুৰী, আপুনি কিয় কান্দি আছে? মাজনী, কালি ৰাতি ইমান বৰষুণ হ'ল কি মোৰ ঘৰটো ভাঙি গৈছে। এতিয়া মোৰ ওচৰত থকাৰ বাবে ঠাইও নাই। বাস ইমানে কথা, মই এইটোকো ঠিক কৰি দিম। মোনাল যাদুকৰী কমলাক লালি খুৰীৰ ঘৰৰ ওচৰত থলে আৰু লালি খুৰীৰ ঘৰ আকৌ যেন ভাল হৈ যায় সেয়া প্ৰাৰ্থনা কৰিলে। তেতিয়াই হঠাৎ নতুন ঘৰ আহি গ'ল। এয়া দেখি সকলো আচৰিত হৈ গ'ল। এয়া কেনেকুৱা যাদু হয়? এয়া মোৰ যাদুকৰী কমলাৰ চমৎকাৰ হয়। ওচৰৰে থকা নদীৰ দলংখন বেছি বৰষুণ হোৱাৰ বাবে ভাঙি গৈছিল, যাৰ বাবে সৰু ল'ৰা ছোৱালীৰ স্কুল যাবলৈ বৰ দিগদাৰ হৈ আছিল। মোনাল নিজৰ যাদুকৰী কমলাৰ দ্বাৰা সেই ভাঙি যোৱা দলংখন ভাল কৰি দিলে। ওচৰৰ সকলো গাঁৱত মোনালৰ যাদুকৰী কমলাৰ চৰ্চা হ'ব আৰম্ভ কৰিল। দূৰৰ পৰা গাঁৱৰ মানুহ নিজৰ গাঁৱৰ সমস্যাৰ সমাধান মোনালৰ পৰা কৰিবলৈ আহে। এনেকুৱাকৈ মোনালৰ লোকপ্ৰিয়তা বাঢ়িব লাগিল। এয়া কথা ওচৰতে থকা ৰমণৰ একদম ভাল নালাগিল। কমলাৰ বাবে মোনালক সকলোৱে বেছি মূৰত উঠাই থৈ দিছে। কিয় নহয় মই কমলাটো চুৰ কৰি লওঁ আৰু এইটোক বিদেশত বেছি দামত বিক্ৰী কৰি দিম, য'ৰ পৰা মই বহুত পইচা পাম। পিছদিনা ৰাতি ৰমণ মনে মনে মোনালৰ ঘৰত গ'লে, য'ত মোনাল আৰু তাইৰ আইতা শুই আছিল।
তেতিয়াই মনে মনে রমন কমলাটো চুর করে লই গল আর হেটুক নিজের ঘরের আলমারি থই দিলে। কালি মই এটুক বিদেশত লই গৈ বেশি দামত বিক্রি করে দিম আর গাঁওটুক সদায়ের বাবে এড়ি দিম। পিছদিনা যেতিয়া রমন উঠিলে তো দেখিলে তার ঘর সম্পূর্ণভাবে ভাঙি গৈছিল, তার সকলো পয়সাও গায়ব হয়ে গৈছিল। এয়া দেখি রমন আচরিত হয়ে গল আর সেই কমলাটুক দোষ দিব লাগিল। হাই রাম, মই তো বরবাদ হয়ে গলু, কত মই বিদেশত যাওয়ার সপন দেখি আছিল, কিন্তু মোর তো ঘরে না থাকিল। রমনের মাত শুনি গাঁওর সকলো মানুহ আহি গল, মনল আর তার আইতাও তাতে আহি গল। কি হয়েছে রমন খুড়া, আপনি কিয় কান্দি আছে? মিথ্যাবাদী, এই সকলো তোর বাবে হয়েছে, তই মানুহক নিজের জাদুগরী কমলার দ্বারা বুর্বক বনাইছা। এয়া কি কয় আছা তুমি, মই পয়সার লোভত কালি রাতি সেই জাদুগরী কমলাটুক চুর করে লই আহিছিলু, কিন্তু সেই জাদুগরী কমলার বাবে মোর সকলো চুর হয়ে গল, মই তো রাস্তাত আহি গলু। গাঁওর সকলো মানুহ রমনের কথা শুনি আচরিত হয়ে গল। মোর মনাল সকলোর ভালর বাবে সেই জাদুগরী কমলার ব্যবহার করে আছিল, সেইবাবে সেই জাদুগরী কমলার জাদু চলি আছিল, তুমি লোভত আহি সেই কমলাটুক চুর করে ললা, সেইবাবে সেই কমলাটো উল্টা কাম করিলে। মই আজির পিছত আর কেতিয়াও লোভ নকরু, মই মোর কর্মর ফল পাই গলু, কমলাটো তুমি নিজের ওসরতে রাখা। রমন জাদুগরী কমলাটুক মনালক উভতাই দিলে, কমলাই নিজের কাম পুরা করে লৈছে। ধুমুহা আর বরুষুণ আহার পিছত যে বরবাদী হয়েছিল তারপরা গাঁওর মানুহক সহায় করেছে, এতিয়া জাদুগরী কমলার আর কোনো কাম নাই। আইতা, তেনেহলে আমি কমলাটোর কি করিম? আমি কমলাটোক এরুয়াই গরিব মানুহক দি দিম, যার বাবে ইয়ার জাদু শেষ হয়ে যাব আর ক্ষুধার্ত গরিব মানুহরও কল্যাণ হব। পিছদিনা আইতা আর মোনাল কমলাটোক এরুয়াই গরিব মানুহর মাজত বিতরণ করে দিলে, যার বাবে কমলার জাদু শেষ হয়ে গল আর তেওঁলোকে গরিব মানুহর আশীর্বাদও পালে।